Hey guys, মই এতিয়া আছো বৰ্তমান বেলখন মন্দিৰত। বেলখন মন্দিৰত আপোনালোকক বলি কটকাতে বা বেলখন মন্দিৰত সকলো দৃশ্য বা কিমান মানুহ হয় আপোনালোকক সকলোবোৰ দেখুৱাইছোঁ বা লাইটৰ যোনটো ডেকৰেশ্যন আছে ডেকৰেশ্যনটোও দেখুৱাইছোঁ। ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। সকলোকে দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ। সকলো এয়া দেখিছে ভিতৰ পিনে গৈ আছোঁ, মানে ইমান মানুহ আৰু এয়া দেখিছে, কিন্তু এই যাব পৰাটো টান আছে, একদম বহুত দূৰলৈকে দেখিছে আৰু দোকানবিলাক দেখিছে, লগতে মানুহ দেখিছে না নাই, ইমান মানুহ আছে আৰু কালিতো আৰু কিমান মানুহ হ'ব আপোনালোকে চাই দিব। আৰু মেইন গেটখন আছে, অলপমান আগতে আছে মেইন গেটখন, লগতে আৰু মানে প্ৰত্যেকটা গেটতে মানুহে পূৰা হাউচফুল। পূৰা কমপ্লিটলি গেট একদম বহুত স্পেচিয়েল হৈছে, দেখিছে কিমান মানুহ হৈছে, বেলখনত এনেও মানুহ হয় কিন্তু কালি আৰু বেছি মানুহ হ'ব, লগতকৈ কালি আৰু বেছি মানুহ হ'ব। আৰু লাইটৰ ডেকৰেশ্যনটো মই অনদিনা নেক্সট ভিডিঅ'ত দেখুৱাইছোঁহে, কিন্তু আজি অকল দেখুৱাইছোঁ, কিন্তু নেক্সট ভিডিঅ'ত ইমানটো মানুহ নাছিলে, কিন্তু আজি বহুত মানুহ হৈছে ইয়াত দেখিছে। কালিতো আৰু গোটেই একদম হেজাৰ হেজাৰ মানুহ হ'ব। ইয়াৰ নেক্সট চাইডে দেখুৱাইছোঁ ভালদৰে। আৰু ইয়াতে ইমান মানুহ দেখিছে, ইয়াৰ পৰা যাবলৈকে মোটামুটি আধ ঘণ্টা আধা ঘণ্টা লাগিব, যোনটো মেইন মন্দিৰটো আছে তালৈকে যাবলৈকে। আৰু এয়া দেখিছে মেইনখনৰ মন্দিৰত মণ্ডপটো দেখুৱাইছোঁ, মানে অলপমান এন্ধাৰ হৈছে কাৰণ মোৰ মোবাইলৰ কেমেৰাটো সিমান এটা ঠিক নহয়, তথাপিও ভিডিঅ'টো বনাই আছোঁ। ভিডিঅ'টো কথা নহ'ব, ফাৰ্ষ্ট ডেম'টো দেখুৱাই আছোঁ, চাই যাব। এয়া দেখিছে কালি য'ত বলি কাটিব সেই বলিটোৰ ওচৰতে মানে বহুত মানুহ হৈছে, সেইটো দেখুৱাইছোঁ বাৰু। আৰু কালিতো ইয়াতে ইয়াতেতো কমে দেখিছে, কিন্তু কালি যিমান মানুহ হ'ব সকলোবোৰ দেখুৱাইছোঁ কালি ভালে। ইয়াৰ মানুহ দেখিছে কালি যেতিয়া মানে বলি কাটিব, বলি কটা মনতটো ইয়াই হৈছে, এই অলপ আগতে মন্দিৰটো দেখিছে আমাৰ সৰু হাতকৈ বনাই। এয়া দেখিছে কালি মানে বলিৰ কাৰণে কল চল কাটি কিনে ৰেডি কৰিছে, কালি মানে একদম তামান হ'ব, একদম কি ক'ম আপোনালোকক। এইটো হৈছে মেইন বলিকাটাৰ ঘৰটো, আৰু ইয়াতে মানে মেইন মেইন মানে যোনটো সন্মুখৰটো আছে ইয়াতে ইয়াতে সন্মুখতে তাৰমানে বলিকাটাৰ সেইটো ৰাখিব, লগতে এখনি হাততে মানুহ আনে একদম হ'লে বহুত বেছি হৈ থাকে। কালি এখনিমান থিয় হয় আপোনালোকক দেখুৱাম সকলোবোৰ, ভিডিঅ'টো চাই থাকিব আৰু লগতে দহজনলৈকে শ্বেয়াৰ কৰিব। ঘৰৰ যিমানবোৰ আছে বা বলি কটা ইয়াতে মানে যিটো বলি কটা হয় বলিটো মানে ইয়াতে বলি কাটিব, কালি ভালদৰে দেখুৱাম। লগতে বেলঘৰৰ যিমানবোৰ মানুহ হৈছে মানে আপোনালোকে দেখিছে, কিন্তু মেইন মণ্ডপৰ ওচৰলৈকে যিমান মানুহ হৈছে সকলোবোৰ মানুহবোৰ দেখুৱাইছোঁ, লাইটৰ যোনটো ডেকৰেশ্যন আছে সেইটো দেখুৱাইছোঁ। বাহিৰৰ ফালে আপোনালোকে মানুহ দেখিবলৈ পাব যে ইমানেই মানুহ হৈছে, ইয়াত দেখিছে বহুতেই মানুহ হৈছে, মানুহবোৰ দেখিছে। আৰু মন্দিৰত যোনটো মেইন মন্দিৰটো আছে মন্দিৰত মানে ইমানেই মানুহৰ হেৰি হৈছে, তাৰমানে ভিৰ হৈছে, সকলোবোৰ দেখুৱাইছোঁ। ভিডিঅ'টো ভাতালত সোমাইছোঁ, সোমাই কিনে ৰ'দ খাবলৈ সোমাইছোঁ, মানে তাৰমানে ভয় লাগিছে কিবা এটা খোৱাই লৈ যাওঁ। ইয়াত দেখিছে চিকেন ৰোল বনাই আছে, কণী এটা ভাঙি দিয়ে, তাৰপৰা কলখাৰ নিচিনা বস্তু এখন দি দিয়ে, কিন্তু কি দিয়ে নাজানো ভিতৰত। এইটো কি বস্তু, এইটো এগ ৰোল নাটো এগ
মানে পুরা নামান টাইকিং দিয়ে দেয়। এটা দেখি যে আমি শেয়ার করেন না, মানে এটা 1, 2, 3 নাকি এখন হোটেলতে সমাপ্ত করেছো। ভিডিওটি ভাল লাগিলে প্লিজ লাইক করব, কমেন্ট করব, এন্ড চ্যানেলটি সাবস্ক্রাইব করবলে নাপাহরিব। আজিৰ ভিডিওটি ইমান এটা সামৰণি মাৰিছো, আকৌ লগ পাম এটা ভিডিওতে। আজিলৈ বাই বাই, জয় অসম।